শক্তি বিভাগৰ দায়িত্বহীন কাণ্ড, ঢেকিয়াজুলি পিৰাকটাত শক্তি মৰণ ফান, আৱাসিক এলেকাত উচ্চ ক্ষমতাসম্পন্ন বিদ্যুতৰ তাঁৰ বিপদজনক অৱস্থাত বাঁহৰ খুঁটাৰে সৰবৰাহ, হাতেৰে স্পৰ্শ কৰিব পৰা অৱস্থাত গড়কাপ্তানী পথৰ দাঁতিত বিপদজনকভাৱে ওলমিছে উচ্চ ক্ষমতাসম্পন্ন বিদ্যুতৰ তাঁৰ, যিকোনো মুহূৰ্ততে দুৰ্ঘটনা সংঘটিত হোৱাৰ সম্ভাৱনা প্ৰবল। শক্তি বিভাগৰ মৰণ ফান চাওক, আজি যিকোনো মুহূৰ্ততে ঘটিব পাৰে অঘটন। চাওক, হাতেৰে স্পৰ্শ কৰিব পৰা অৱস্থাত গড়কাপ্তানী পথৰ দাঁতিত ওলমিছে উচ্চ ক্ষমতা সম্পন্ন বৈদ্যুতিক তাঁৰ। ইয়াৰ কাষতে আৱাসিক এলেকাও আছে, কিন্তু এনেদৰে বাঁহৰ খুঁটাৰে অতি বিপদজনকভাৱে বিদ্যুতৰ তাঁৰ ওলমিছে, যিকোনো মুহূৰ্ততে ঘটিব পাৰে ভয়ংকৰ ঘটনা। হয় দৃশ্য শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ পিৰাকাটাৰ কাছাৰী। ঢেকিয়াজুলিৰ বিদ্যুৎ সংমণ্ডল দুইৰ অধীনৰ পিৰাকাটা কাছাৰীৰ পথৰ দাঁতিত আৱাসিক অঞ্চলত বৈদ্যুতিক তাঁৰ বাঁহৰ খুঁটাৰে সৰবৰাহ কৰিছে। ইপিনে উক্ত পথৰ দাঁতিত হাতেৰে চুই দিব পৰা অৱস্থাত ভয়ংকৰ অৱস্থাত ওলমিছে বিদ্যুতৰ তাঁৰ। অঞ্চলটোৰ উচ্চ ক্ষমতাসম্পন্ন বিদ্যুতৰ তাঁৰ ওলমি থকাত স্থানীয় আৱাসিক অঞ্চলৰ ৰাইজৰ লগতে উক্ত পথৰে অহা যোৱা কৰা সকলো লোক শংকিত হৈ পৰিছে। বতাহ বৰষুণ আহিলে সম্ভাব্য বিপদৰ বাবে চিন্তিত হ'বলগীয়া হয় স্থানীয় লোকসকল। এই বিষয়ে ঢেকিয়াজুলিৰ বিদ্যুৎ সংমণ্ডল দুইৰ বিদ্যুৎ বিভাগৰ অভিযন্তা কৰ্মচাৰীক অৱগত কৰাৰ পিছতো গুৰুত্ব নিদিয়াৰ অভিযোগ উঠিছে। উচ্চ ক্ষমতাসম্পন্ন বিদ্যুতৰ তাঁৰ পথৰ দাঁতিত হাতেৰে চুই দিব পৰা অৱস্থাত ওলমি থকাৰ পিছতো বিভাগটোৰ বিষয়া কৰ্মচাৰীসকলে গুৰুত্ব নিদিয়াটোৱে বিভাগটোৰ দায়িত্বহীনতাক সূচাইছে। এইটো হ'ল পিৰাকটা চাৰিআলি, এইটো পিৰাকটা কছাৰী গাঁও বুলি কয়। ইয়াৰ মাজত 440 লাইন, ইয়াৰ মাজত দুটা আকৌ মিল আছে। মিল থকা অৱস্থাৰ মাজতো লাইন অফিচত দুবাৰমান কমপ্লেইন দিয়া হৈছে। সিহঁতে আহিলে ৰাইজৰ পৰা বাঁহ বিচাৰি বাঁহ কাটি আনি তাৰটো মাটিৰ পৰা 6 ফুটৰ পৰা 7 ফুটলৈকে উঠাই থৈ যায়। কিন্তু এতিয়া দুটা খুঁটি ভাঙা আছে, কিন্তু এতিয়ালৈকে সিহঁতে তাত কমপ্লেইন দিলে সিহঁতে মান্তি নহয়। বিপদজনক হৈ আছে বস্তুটো ৰাস্তাৰ কাষত আৰু এটা চেণ্টাৰৰ মাজত। ছমাহমান হৈ গৈছে, গুৰুত্বই নিদিয়ে বস্তুটো। ব্যুৰো ৰিপৰ্ট, অগ্নিগড় নিউজ।